মৰমৰ ক্লাছ ছেভেনৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক স্বাগতম জনাইছোঁ আৰু এটি নতুন ভিডিঅ'লৈ। আজি আমি আলোচনা কৰিম সপ্তম শ্ৰেণীৰ বিজ্ঞানৰ 11 নম্বৰ পাঠ, প্ৰাণী আৰু উদ্ভিদৰ পৰিবহণ তন্ত্ৰৰ অনুশীলনীৰ প্ৰশ্ন উত্তৰসমূহ। যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটোত আহিছা, তেনেহ'লে ইয়াক ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে কাষত থকা বেল আইকন ক্লিক কৰি দিবা যাতে সময়মতে ন'টিফিকেশ্যনবোৰ পোৱা। আৰু যদি ভিডিঅ'টো ভাল পোৱা, তেনেহ'লে নিশ্চয় ইয়াক নিজৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিবা। তেন্তে আহা আৰম্ভ কৰোঁ আজিৰ আমাৰ এই ভিডিঅ'। 1 নম্বৰ স্তম্ভৰ লগত 2 নম্বৰ স্তম্ভ মিলাব কোৱা হৈছে। স্তম্ভ একৰ প্ৰথমটো হৈছে পত্ৰৰন্ধ্ৰ। পত্ৰৰন্ধ্ৰ হৈছে যে পাতৰ তলফালে যি সৰু সৰু ছিদ্ৰবোৰ থাকে তাকেই পত্ৰৰন্ধ্ৰ বুলি কোৱা হয়। আৰু এইখিনিৰ লগত স্তম্ভ টুত মিলিব প্ৰচ্ছেদন, কাৰণ প্ৰচ্ছেদনৰ সময়ত প্ৰচুৰ পৰিমাণৰ পানী পত্ৰৰন্ধ্ৰৰ দ্বাৰা বাষ্পৰ আকাৰত উদ্ভিদৰ পৰা ওলাই যায়। সেইবাবে শুদ্ধ উত্তৰটো হ'ব পত্ৰৰন্ধ্ৰ আৰু প্ৰচ্ছেদন। দ্বিতীয়টো হৈছে জাইলেম। তোমালোকে জানাই যে জাইলেম এবিধ সংবহন কলা যাৰ দ্বাৰা উদ্ভিদে পানীৰ লগত পোষক দ্ৰব্যসমূহ উদ্ভিদৰ সকলো অংশলৈ পৰিবহণ কৰে। সেই ক্ষেত্ৰত জাইলেম হ'ব কি পানী পৰিবহণ কৰা। তৃতীয়টো হৈছে চুলিশিপা। চুলিশিপাৰ লগত মিলিব পানী শোষণ কৰা, কাৰণ উদ্ভিদে শিপাৰ দ্বাৰা পানী আৰু খনিজ পদাৰ্থ শোষণ কৰে। এই শিপাবোৰৰ চুলি শিপা থাকে। পানী আৰু পানীত দ্ৰৱীভূত হৈ থকা খনিজ পোষক দ্ৰব্যবোৰ শোষণ কৰিবৰ বাবে এই চুলি শিপাবোৰে সহায় কৰে। আৰু 4 নম্বৰত দিছে ফ্লোয়েম। ফ্লোয়েম হৈছে উদ্ভিদৰ আন এবিধ সংবহন কৰা, আৰু ইয়াৰ দ্বাৰা উদ্ভিদে পাতত যি আহাৰ প্ৰস্তুত কৰে সেই আহাৰ উদ্ভিদৰ সকলো অংশলৈ পৰিবহণ কৰি দিয়াৰ কামেই হ'ল ফ্লোয়েমৰ। ইয়াৰ পিছত খালী ঠাই পূৰ কৰিবলৈ কোৱা হৈছে। প্ৰথমে সুধিছে ডেছৰ দ্বাৰা হৃদযন্ত্ৰৰ পৰা তেজ শৰীৰৰ বিভিন্ন অংশলৈ পৰিবাহিত হয়। ইয়াৰ উত্তৰ হ'ব ধমনী। ধমনীৰ দ্বাৰা হৃদযন্ত্ৰৰ পৰা তেজ শৰীৰৰ বিভিন্ন অংশলৈ পৰিবাহিত হয়। দ্বিতীয় প্ৰশ্ন সুধিছে যে ডেছ কোষত হিমগ্ল'বিন পোৱা যায়। তো আমি জানো যে লোহিত ৰক্তকোষত হিমগ্ল'বিন পোৱা যায়। তৃতীয় প্ৰশ্ন, ধমনী আৰু হীৰাবোৰ ডেছ জালিকাৰ দ্বাৰা সংলগ্ন। ইয়াৰ উত্তৰটো হ'ব ধমনী আৰু হীৰাবোৰ কৈশিক জালিকাৰ দ্বাৰা সংলগ্ন। চতুৰ্থ প্ৰশ্ন সুধিছে যে হৃদযন্ত্ৰৰ সুসংগত প্ৰসাৰণ আৰু সংকোচনক ডেছ বুলি কোৱা হয়। ইয়াৰ উত্তৰটো হ'ব স্পন্দন। আমালোকৰ যি হৃদযন্ত্ৰ যি প্ৰসাৰণ আৰু সংকোচন কৰে তাক স্পন্দন বুলিহে কোৱা হয়। 55 নম্বৰ প্ৰশ্ন সুধিছে যে মানুহৰ প্ৰধান বৰ্জিত দ্ৰব্য হ'ল। তো মানুহে যি বৰ্জিত দ্ৰব্য শৰীৰৰ পৰা নিষ্কাশন কৰি দিয়ে প্ৰধান বৰ্জিত দ্ৰব্য হ'ল কি ইউৰিয়া। পৰৱৰ্তী প্ৰশ্ন, ঘামত পানী আৰু ডেছ থাকে। উত্তৰটো হ'ব নিমখ। ঘামত পানী আৰু নিমখ থাকে। 7ম প্ৰশ্ন, জুলীয়া অৱস্থাত বিক্ৰয় অপসাৰণ কৰা বৰ্জিত দ্ৰব্যক ডেছ বোলা হয়। উত্তৰটো হ'ব প্ৰস্ৰাৱ। খালী ঠাই পূৰ কৰাৰ অন্তিমটো প্ৰশ্ন হৈছে, শোষণ টানৰ জৰিয়তে পানী গছৰ উচ্চতালৈ পৰিবহণ হোৱাৰ কাৰণ হ'ল। ইয়াৰ উত্তৰটো হ'ব প্ৰচ্ছেদন। প্ৰচ্ছেদনৰ কাৰণে শোষণ টানৰ জৰিয়তে পানী গছৰ উচ্চতালৈ পৰিবহণ হয়। 3 নম্বৰ প্ৰশ্নত কৈছে যে শুদ্ধ উত্তৰটো বাছি উলিওৱা। 1 সুধিছে যে উদ্ভিদত পানী পৰিবহণ হয়। 4টা অপশ্যন দিয়া হৈছে জাইলেম, ফ্লোয়েম, পত্ৰৰন্ধ্ৰ, চুলি শিপাৰ দ্বাৰা। ইয়াৰ উত্তৰ আগতে তোমালোকে পাইছা যে উদ্ভিদত পানীৰ পৰিবহণ হয় জাইলেম নামৰ সংবহন কলাৰ দ্বাৰা। আৰু 5 নম্বৰ সুধিছে শিপাৰ দ্বাৰা পানীৰ শোষণ বৃদ্ধি কৰিব পাৰি যদিহে উদ্ভিদক ৰখা হয়। ইয়াত কৈছে যদি শিপাৰ দ্বাৰা আমি পানীৰ শোষণ বৃদ্ধি কৰিব বিচাৰোঁ তেনেহ'লে উদ্ভিদক ক'ত থ'ব লাগিব? ছাদ থ'ব লাগিব, মানে শ্বেডত থ'ব লাগিব, কম পোহৰত থ'ব লাগিব, ফেনৰ তলত থ'ব লাগিব, নে পলিথিন মোনাৰে ঢাকি থ'ব লাগিব? তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কি অপশ্যন 3, ফেনৰ
তলত উদ্ভিদক থৈ দিব লাগিব তেতিয়া হিপার দ্বারা পানির শোষণ আমি বৃদ্ধি কৰিব পাৰিম ইয়াৰ কাৰণ হৈছে যেতিয়া উদ্ভিদবোৰক ফেনৰ তলত ৰখা হয় তেতিয়া পাতৰ জৰিয়তে যি পানীৰ বাষ্পীভৱন হেয়া হাৰ বৃদ্ধি পায় যাৰ ফলত অধিক পানী শোষণ কৰে তেন্তে মৰমৰ সপ্তম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকল ইয়াই আছিল আজিৰ আমাৰ এই ভিডিঅ' যদি ভিডিঅ'টো ভাল পোৱা তেনেহ'লে কমেণ্ট কৰিবলৈ নাপাহৰিবা তেন্তে মই ইয়াৰ দ্বিতীয় খণ্ড তোমালোকৰ আগত লৈ আহিম আজিলৈ ইমানে ভিডিঅ'টো চোৱাৰ বাবে তোমালোক সকলোটিলৈ ধন্যবাদ জনালোঁ